সভ্যতা সংস্কার মানবতাক ভেঙুচালি করা এক ঘটনা। মানব সমাজক লজ্জানত করা আন এক ঘটনার পুনরাবৃত্তি ঘটিল এইখন অসমতে। এই কম বয়সীয় কিশোরীগৰাকীক চাই আপুনি মই কি বিচাৰি পাম? এশগৰাকীৰ দৰে জীৱন জীয়াবলৈ উঠি অহা এগৰাকী কিশোৰী, কিন্তু মানৱৰূপী এজন দানৱে ইয়াত বিচাৰি পালে কেৱল এটা শৰীৰ। ঘটনা দুমাহ আগৰ। ঘটনাৰ স্থান গোৱালপাৰা জিলাৰ লক্ষীপুৰ আৰক্ষী থানাৰ অন্তৰ্গত ডাবকাৰভিটা গাঁৱৰ। এগৰাকী 16 বছৰীয়া কিশোৰীয়ে পেটৰ বিষৰ তাৰণাত আৰু বৰষুণৰ ফলত এইটো ঘৰত শুই আছিল, কিন্তু নৰপিখা শৰীফুল ইছলামে বৰষুণৰ সুযোগ লৈ ঘৰত সোমাই কিশোৰীগৰাকীক মুখত সোপা দি ওপৰটো পৰি ধৰ্ষণ চলায়। উল্লেখ যে ধৰ্ষণ হোৱা দুদিনৰ পাছত তাৰ স্থানীয় ৰাইজে এখন ৰাইজমেল পাতিছিল, যদিও ৰাইজমেলখনত এইজন নৰপিখা শৰীফুল ইছলাম তথা তেওঁৰ অভিভাৱক ৰাইজমেলখনত উপস্থিত হোৱা নাছিল। শেষত উপায়হীন হৈ ভুক্তভোগীগৰাকীয়ে ধুমেৰখাত আৰক্ষী চকীৰ কাষ চাপে, যদিও দুমাহ অতিক্ৰম কৰাৰ পাছতো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে এইজন পিখাচক। মন কৰিবলগীয়া কথা যে ধৰ্ষণ হোৱা নাবালিকাগৰাকীৰ পিতৃ মাতৃ বুলিবলৈ কোনোৱেই নাই। তেওঁৰ আইতাকে মানুহৰ ঘৰত ভিক্ষা কৰি নাবালিকাগৰাকীৰ লগতে তেওঁৰ দুটা ভাই ককাই একেলগে বসবাস কৰি আছে। 5 তাৰিখে মই বৰষুণ দিনত মই ঘৰত শুই আছিলোঁ। মোৰ পেটটো বিষ বহুত বিষাই আছিল কাৰণে শুই আছিলোঁ। তাইৰ ল'ৰাটো আহি কিনে দৰ্জা চাপা দি আছিল। ল'ৰাটো বৰষুণৰ দিনত দৌৰ মাৰি কিনে মোৰ ঘৰত যেন ওপৰত উঠিছিল, ওপৰত মোৰ বেয়া কাম কৰিছিল। ল'ৰাটোৰ নাম কি আছিল? শৰীফুল ইছলাম। ল'ৰাটোৰ ঘৰ ক'ত? এই আখতে। বেয়া কাম কৰি কি গুচি গৈছে? যোৱা নাই। যেতিয়া মই মুখটো বান্ধিছিল, মই যেতিয়া মই চিলাইছোঁ, মুখটো গুচাই কাপোৰটো গুচাই কিনে চিলাইছোঁ, তাইৰ ল'ৰাটো ভয়তে তাতে মোৰ আমাৰ ঘৰৰ কিনাৰত সোমাইছিল, পলাই আছিল। আৰু মোৰ দাদীটো যাই কিনে সোমাইছিল, ভয় খাইছিল, কয় মই এইগুলো মোৰ কাম কৰিছিল, মই নাজানো, মোৰ ঘৰত সোমাই আছিলোঁ, তাই মোৰ আহি কিনে মোৰ লগত মোৰ বেয়া কাম কৰিছে, মই এইগুলো একো নাজানো। তোমাৰ ঘৰত কোন কোন আছে? দাদি আছে, মোৰ সৰুটো ভাই আছে, ডাঙৰ এটা ভাই আছে। মা দেউতা? মা দেউতা নাই। মা দেউতা ঢুকাইছে? কিমান বছৰ হ'ল? তাৰ পাঁচ 10 মাহ 12 বছৰ হ'ব। ষোল্ল বছৰ। স্কুল পঢ়ি আছে নেকি তুমি? নাই পঢ়া দাদি, তুমি কি কৰিম আৰু? ৰাজ্যিক বিচাৰ ঘটনাটো কি কি হৈছিল? ৰাজ্যিক বিচাৰ পিছত মই কি কৰিব হ'ব, কিবা এটা বিচাৰ হ'ব, না বিচাৰ নামানিলে সিহঁতক এহেঁতক বিচাৰ না মানোতে মই কি কৰিলোঁ বাৰু? কেছ কৰি দিলোঁ। মোৰ বিচাৰ নাই, কি কৰি মানো, কেছ কৰি দিলোঁ। কেছ কৰাৰ পিছত 2 দিন আহিল আদা, মোৰ ইতি বাচ্চাৰে বিচাৰ তোমাৰ কৰিলোঁ বাবা। এতিয়া থানাত আকৌ গৈছিল নেকি? এই 2 দিন দিয়ে গৈছিল তাক। কি কয়? কাগজ টাগজ দিয়া নাই, কয় কি ধমকি দেয়। মোৰ ইতি কৰি পিছত তোমাৰ কৰিলোঁ বাবা। কোনে কোনে ধমকি দি মাৰে? এই আইচিটো চিৰাজাৰ হাতত কেছ দিছোঁ। আইচিটোৰ নাম কি আছিলে? আজিত। কি আছিলে নাম? আজিত। আজিত এটা ইটি ইয়াৰ পৰা ইয়াত গৈছে, জলসা গৈছে। কি ধমকি দিছে? কি কয়? কলে কি হয়, কাগজ খুজিছে? নাই কাগজ তো নাই, যা ইটো বাজা। এনেকা কয় আৰক্ষী সকলে? হ্যাঁ, ইনক্লুডিং আছে। আমরা এটা বহুত মুঠে খোয়াইছি না, এই কারণে আর আমি তো পয়সা দিব নোৱাৰো। তার পিছে হয়েছে আরো, ইটি আমার কথা না শুনে। এটা পয়সা দিছে নাকি? হ্যাঁ, বহুত পয়সা দিছে এত। এই কারণে আপনার কথা পয়সা লাগে মানু? মোর তো পয়সা নাই, আমি কোর পরা দিই, আমি খান দিন ভিক্ষে করে খাও। মোৰ ইতিমধ্যে বিচাৰটো হক বিচাৰটো মোক নাগে আৰু কি, বুজি পাইছে? মোক এইটোৱেই লাগে।
জলেশ্বৰৰ পৰা ফাৰুক আফটাৰ ৰিপৰ্ট অসম টুডে।